खीन मीन छुआली नीला हरी रंगा लिपस्टिक ताइक देखि मनलय आहे हेय छबि बाथरूमर हारपी हेलो गाइस तो हकलुरा खबर बारु ভাল না ভিডিও পৰ চাই যদি ভাল পোৱা তেনে হলে লাইক কৰিবা শেয়ার কৰিবা আৰু লগতে চেনেলটো যদি সাবস্ক্রাইব কৰা নাই তেনে হলে সাবস্ক্রাইব কৰি লোৱা তো আজিৰাই ভিডিওটো এনজয় কৰা না কাৰোবার আপোন হ'ব পাৰিলু না কাৰোবার সপোন হ'ব পাৰিলু জীৱনত আইছো অকলে জামগে অকলে জানা পাইছো আৰু সাধা খাও বুলি গম পাই ব্রেকআপ দিয়া ছোৱালীজনী আজি মদ বেপাৰীৰ বোৱাৰী এইটো ভাল পোৱাৰ হাঁহি নহয় ককাই এইটো ভাড়া কমোৱাৰহে হাঁহি মদ খোৱা মানুহে দৰকাৰ হলে গোটেই পৃথিৱীখনকেই বেয়া বুলি ক'ব কিন্তু মদক কেতিয়াও বেয়া বুলি নকয় সুইমিং পাৰ্চন তিনিজনৰ সৈতে মই জলপৰি ছোৱালীবোৰক কেতিয়াও অৱহেলা কৰিব নালাগে কাৰণ সিহঁতৰ সৰি যোৱা চুলিৰ দাম 3000 টকা কেজি অসমৰ ল'ৰাবোৰ কিমান ভদ্ৰ দেখিছা তো বন্ধুৰ গাৰ্লফ্ৰেণ্ডক ঘৰত থব যোৱা এই দৃশ্য চালেই বুজিব কবিয়ে কৈছে প্ৰেম কৰাতকৈ মুৰ্গী পুহিবা অন্তত কণী খাব পাবা টকা জমাৰ ৰচিদ দিছে নাম্বাৰ দিলে লগাই ল'ম বহাগ মাহৰ ধান শাওনত পকা পাণ ইমান সময়েদি মোৰ ভিডিঅ'টো এনজয় কৰি যদি চেনেলটো ছাবস্ক্ৰাইব নকৰাকে গুচি যোৱা মই সঁচাকে কৈছো ভাল দিনবাৰ এটা চাই মই মৰি যাম তো গাইস আজিৰ এই ভিডিঅ'টো চাই যদি ভাল পালা তেনেহলে লাইক কৰা শ্বেয়াৰ কৰা কমেণ্ট কৰি ধুনি দিয়া মোৰ কোনো আপত্তি নাই তো ফ্ৰেণ্ডছ পুনৰ লগ পাম আন এটি ভিডিঅ'ত তেতিয়ালৈকে বাই এইসব মানে ফকটিয়া চালা কাম নাইকিয়া কৰবাৰ বাল নেকি কেলা